হাই গাইজ, আজি এইটো মোৰ নতুন ভিডিঅ'। আপোনালোকে চাগে থাম্বনেইল চাইতো গমেই পাইছে ন, আজি মানে মই আপোনালোকক লৈ যাম মানে বৰ্তমান এতিয়া মানে 2023 চন চলি আছে ন, মানে চনটো আৰু মই আপোনালোকক এতিয়া লৈ যাম মানে 2007 এফালে 2003 2004, মানে মোৰ জন্ম হৈছিল 2004ত। আজি মই আপোনালোকক মানে সেই 2004 আৰু 2007 মানে সেই আগৰ সেই পুৰণি বছৰলৈকে লৈ যাম। তো আপোনালোকে থাম্বনেইল চাইতো গমেই পাইছে আজি আপোনালোকক মই কি দেখাব লৈছোঁ, মানে মই পঢ়া স্কুলখন দেখুৱাম আজি আপোনালোকক। সেই স্কুলখনৰ মানে বহুখিনিয়ে মানে ৰহস্য সোমাই আছে, আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাব মানে ইমান মানে ৰহস্য আছে। আপোনালোক মই কৈ আছোঁ, ফাৰ্ষ্ট তালৈকে যাই লওঁ। আজি মোৰ লগত আছে আমাৰ বাবু, আমাৰ বাবু আছে, ইয়াকো লৈ যাম বুলি ভাবিছোঁ। তো আহকচোন, ভিডিঅ'টো এৰি নাযাব। আৰু এখন স্কুল দেখুওৱা কাৰণটো হৈছে আজি মই মানে এখন স্কুল মানে মই বুলি নহয়, এইখন স্কুলত মানে যোনে মানে পঢ়িছে ক্লাছ ওৱানৰ পৰা ক্লাছ ফাইভলৈকে, এখন স্কুল কোনেও পাহৰিব নোৱাৰে আৰু ময়ো পৰা নাই আৰু মই কেতিয়াও নোৱাৰোঁ। এখন মোৰ কাৰণে স্কুল নহয়, এখন মই মানে ভগৱানৰ স্বৰূপত মানে যিজন মানে হেড টিচাৰ আছে ইয়াৰ মানে মন চৌধুৰী ছাৰ হয়, হেড টিচাৰ হয়, মানে বহুত মৰমৰ আমাৰ, মানে ইমান ধুনীয়াকৈ মানে শিকাই দিয়ে, ইমান ধুনীয়াকৈ বুজাই দিয়ে, ইমান ধুনীয়া পৰিপাতি স্কুলখনৰ, মানে কি ক'ম, ভাষা নাই ক'বৰ কাৰণে। আপোনালোকে যদি আৰু ওচৰৰ মানুহে যদি চাইছে বাৰু গমেই পাইছে, বাৰু এইখন স্কুলৰ কথা গমেই পাইছোঁ যে হিদালবৰী প্ৰাথমিক বিদ্যালয় বুলি ক'লে মানে গমেই পাইছোঁ যে ক্লাছ ওৱানৰ পৰা ক্লাছ তৃতীয়লৈকে মানে মই মানে একো মানে পঢ়িব পৰাই নাছিলোঁ। আৰু যেতিয়া মানে মই চতুৰ্থ পালোঁ, চতুৰ্থ পাওঁতে মানে সেই ছাৰজন আহিছিল মানে মনমোহন চৌধুৰী, মানে আমি মনো ছাৰ বুলি মাতোঁ। ছাৰজন অহাৰ পিছত মই ক্লাছ ফাইভ পালোঁ। ক্লাছ ফাইভ পাওঁতে তেতিয়া মানে যেতিয়া মই ক্লাছ ফাইভ পাওঁ তেতিয়া মানে প্ৰথম মাহতে মানে কি মানে হেৰি পাতে মানে আৰু কি বুলি কয় এইটো, এই মন্ত্ৰী পাতিছিল আগতে, আজিকালি বাৰু পাতে নাই গম নাপাওঁ, কিন্তু আমি থাকোঁতে পাতিছিল। মই মানে তেতিয়া মানে প্ৰধানমন্ত্ৰী হৈছিলোঁ, মানে মোক হেড টিচাৰজন আৰু মানে মোৰ লগৰ ফ্ৰেণ্ডবোৰ যে আছিল মোৰ আগৰ সৰুৰে ফ্ৰেণ্ডবোৰ, সিহঁতে মানে মোক প্ৰধানমন্ত্ৰী মানে মোক প্ৰধানমন্ত্ৰী পাতি দিছিল। তেতিয়া মানে মই প্ৰধানমন্ত্ৰী হৈছিলোঁ, মানে কেনেকুৱা লাগিছিল জানেনে, মানে ভাবিছিলোঁ মই মানে কিবা এটা অৰিজিনেল সেই প্ৰধানমন্ত্ৰী হৈ যোৱা যেন লাগিছিল। মানে এক বছৰটো প্ৰধানমন্ত্ৰী হৈ থকাটো কিবা সৰু কথা নেকি, ডাঙৰ কথাই হয়, মানে বহুত ভাল লাগিছিল তেতিয়া, মানে এটা শাসন কৰিব পাৰি না, মানে সৰু ল'ৰা ছোৱালীবিলাক শাসন কৰিব পাৰি। আৰু যেতিয়া মই প্ৰধানমন্ত্ৰী হ'লোঁ, হওঁতে মানে সেই মানে যিজন মানে ছাৰ হেড টিচাৰ মানে মনমোহন ছাৰ বুলি যে ক'লোঁ, সেই ছাৰজনে মোক মানে ক্লাছ ফাইভত এক বছৰ পঢ়াইছিল, মানে এক বছৰ এতিয়া বহুত ভালকৈ ক্লাছ কৰিছিলোঁ। তেতিয়া অলপ পঢ়াত ভালো আছিলোঁ, যে এইটো নকওঁ যে পঢ়াত মই বহুত ভাল নাছিলোঁ বাৰু, কিন্তু কেনেকুৱা আছিল মানে ইয়াত মানে যেতিয়া মানে পঢ়াইছিল মানে আৰু ছাৰে, তেতিয়া পঢ়াওঁতে মানে মই অলপ চলপ মানে জনা হৈছিলোঁ পঢ়িব, এতিয়াও মানে মনত পৰে সেই কথাবোৰ, তেতিয়া মানে বহুত জনা, মানে আগতে একো নাজানিছিলোঁ না, সদায় মাৰ খাওঁ স্কুলত, সদায় ডেইলি দি মাৰ খাওঁ মই, বিশ্বাস কৰে যদি আপোনালোকে। তাৰপিছত যেতিয়া ছাৰ আহিল মই বহুত পঢ়িব জানো, অলপমান জনা হ'লোঁ আৰু পঢ়িব। তাৰপিছত মানে সেইকাৰণে মানে আজি মানে ইয়াত আহিলোঁ, মানে সেই অতীত কথাবোৰ আপোনালোকৰ মনত পৰে নাই গম নাপাব আৰু, মোৰ কিন্তু বহুতেই বেছি মনত পৰে। আজি ইয়াত আহি বহুতেই বেছি ভাল লাগিল, আজি ইমান বছৰৰ মূৰত আজি ইয়াত আহিছোঁ, বহুতেই বেছি ভাল লাগিল। আৰু এটা কথা কওঁ, ইয়াতে মানে এটা কালী মন্দিৰ এটা আছে, আপোনালোকে চাই লওক, এইটো এটা কালী মন্দিৰ আছে, চাই লওক আপোনালোকে, এইটো কালী মন্দিৰ দেখিছেনে, সেইটো এটা কালী মন্দিৰ আছে। ইয়াত মানে এখন কালী পূজা পতা হয় মানে কাতি মাহত, এই পূজাখন আপোনালোকক মই বাৰু কাতি মাহত মই দেখাই দিম, এটা ভিডিঅ' এটা বনাই দিম ধুনীয়াকৈ, মানে আমাৰ অসমত মানে সেনেকুৱা পূজা নহয়ে চাগে, বহুত ডাঙৰ কালী পূজা হয়, আপোনালোক মই এইটো ভিডিঅ' দিমেই বাৰু দেখাই পাব। আৰু এটা আছে নামঘৰ, ইয়াত এইটো চাওক নামঘৰ, আৰু ইয়াৰ এই দিনবোৰ মানে কেনেকুৱা জানে, আমি ইয়াত আগতে চাফাই কৰিছিলোঁ আৰু ইয়াত আমি নেওতা পঢ়িছিলোঁ ইয়াত বহি আমাৰ ফ্ৰেণ্ডবোৰৰ লগত, মানে বহুত বেছি ভাল লাগিছিল সঁচাকৈ, মানে এইবোৰ দিন মানে সঁচাকৈ পাহৰিব নোৱাৰোঁ, সঁচাকৈ কোনো দিন পাহৰিব নোৱাৰোঁ, এইবোৰ স্মৃতি একদম ৰৈছে একদম পূৰা মনত। আৰু সেই ছাৰজনক যিজন ছাৰে মোক মানে পঢ়িব পৰা কৰিছিল, সেইজন ছাৰক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আজি মই আপোনালোকৰ কাৰণে ভিডিঅ' যে বনাই আছোঁ, আজি মই থাম্বনেইল লগাইছোঁ, ইংলিছত লিখিছোঁ, এফালে টাইটেল লিখিছোঁ, আজি মই কাৰ কাৰণে পৰা আহিছোঁ, এই ছাৰজনৰ কাৰণে পৰা আহিছোঁ, সেইটো কাৰণে আজি মই ইয়াত এটা ভিডিঅ' বনাই দিলোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈকে বাই বাই, নেক্সট ভিডিঅ'ত আকৌ লগ পাইছোঁ।